মুখ্যমন্ত্রীর ভূমি কেলেঙ্কারির বিরুদ্ধে পুনৰ খৰব কংগ্ৰেছ আজি শিবসাগৰৰ ৰাজীৱ ভৱনত অসম প্ৰদেশ কংগ্ৰেছৰ মুখপাত্ৰ মনোৰঞ্জন বৰগোহাঁয়ে এখন সংবাদমেল সম্বোধন কৰি পুনৰ খৰব হৈ উঠে ভূমি কেলেঙ্কারির বিৰুদ্ধে যিখিনি সময়ত অসমৰ মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মা ডাঙৰীয়াই শূন্য সহনশীলতাৰ কথা কয় দুর্নীতিমুক্ত অসম গঢ়াৰ কথা কয় দালাল মুক্ত অসমৰ কথা কয় সেইখিনি সময়তে তেওঁ চৰকাৰৰ যিটো হনিমুন পিৰিয়ড সেইটো শেষ নহওঁতে তেওঁ আৰু তেওঁৰ পৰিয়ালৰ বিৰুদ্ধে উঠা যিটো ভূমি কেলেংকাৰী ইয়াৰ এটা উচ্চ ন্যায়ালয়ৰ এজন কৰ্মৰত ন্যায়াধীশৰ জৰিয়তে তদন্ত হোৱাটো আমি অসম প্ৰদেশ কংগ্ৰেছ কমিটিয়ে বিচাৰিছোঁ আৰু এই গোটেই বিষয়টো অসমজুৰি আমি যিটো আন্দোলনৰ কাৰ্যসূচী লৈছোঁ এই প্ৰথম পৰ্যায়ত যদি আন্দোলনৰ সফলতা আমি নাপাওঁ তেতিয়া দ্বিতীয় পৰ্যায়ত হয়তো পি আই এল বা উচ্চতম ন্যায়ালয়লৈ যাবগৈ পাৰে আৰু এই গোটেই বিষয়টোক লৈ ইতিমধ্যে আমাৰ অসম প্ৰদেশ কংগ্ৰেছ কমিটি আৰু নিখিল ভাৰত কংগ্ৰেছ কমিটিয়ে কাৰ্যসূচী যুগুতাই ৰাখিছে ভূমি কেলেংকাৰীৰ বিৰুদ্ধে প্ৰতিবাদ সাব্যস্ত কৰিছে যদিও এই পৰ্যন্ত তদন্ত নকৰাত আইন সকলোৰে বাবে সমান নহয় নেকি বুলি প্ৰশ্ন উত্থাপন কৰে অসম প্ৰদেশ কংগ্ৰেছে তেওঁলোকে কথাই কথাই কৈ থাকে যে আইন সকলোৰে কাৰণে সমান কিন্তু আমি সুধিব খুজিছোঁ আইন সকলোৰে কাৰণে সমান হয় জানো আমি এতিয়া ক'ব খুজিছোঁ যে খেনুক দেখি ৰান্ধে বাঢ়ে খেনুক দেখি দুৱাৰ মাৰে কাৰণ কেলৈ আজি এমাহৰ আগতে আমি মাননীয় ৰাজ্যপাল ডাঙৰীয়াক অসম প্ৰদেশ কংগ্ৰেছ কমিটিয়ে এই গোটেই ভূমি বিষয়ত তদন্ত হ'বৰ কাৰণে আমি এখন মেমৰেণ্ডাম দিছিলোঁ কিন্তু এমাহ উকলি গ'ল তাৰতো কোনো প্ৰতিক্ৰিয়া আমি নাপালোঁ সেয়েহে আমি অসম প্ৰদেশ কংগ্ৰেছ কমিটিয়ে নিখিল ভাৰত কংগ্ৰেছ কমিটিৰ নিৰ্দেশমৰ্মে গোটেই অসমজুৰি আমি এটা কাৰ্যসূচী লৈছোঁ আৰু ইতিমধ্যে যোৱা 9 জানুৱাৰীৰ পৰা আমাৰ কাৰ্যসূচী বিভিন্ন অসমৰ বিভিন্ন প্ৰান্তত চলি আছে আৰু ফেব্ৰুৱাৰী 6 তাৰিখলৈকে এই কাৰ্যসূচী নিৰৱচ্ছিন্নভাৱে আমাৰ চলি থাকিব উল্লেখ্য যে অনাগত দিনত চৰকাৰ তথা প্ৰশাসনে উত্থাপিত ভূমি কেলেংকাৰী সন্দৰ্ভত উচিত তদন্ত নকৰিলে উচ্চতম ন্যায়ালয়ত ৰাজহুৱা স্বাৰ্থজড়িত আবেদন দাখিল কৰিবলৈ পদক্ষেপ ল'ব বুলি সংবাদমেলত সদৰি কৰে মনোৰঞ্জন বৰগোহাঁয়ে শিৱসাগৰৰ পৰা প্ৰাৰ্থজ্যোতি গগৈৰ প্ৰতিবেদন নৰ্থ ইষ্ট নাও